পেকেটা আৰু কিমান হওক পেকেটাহে পুলিচে এইফালে সুধি আছে তিনিবাৰ খোৱালোঁ এতিয়ালৈকে ৰিজাল্টে ওলা নাই কেইবাৰ পোৱালে তিনিবাৰ খোৱালোঁ ৰিজাল্ট এতিয়ালৈকে ওলাই নাই তাকে এতিয়া মাথা বেয়া হৈ গৈছে 31ৰ নিশাৰ ৰাজপথত মন্ত্ৰী লগত পৰিবহণৰ বিষয়া কৰ্মচাৰী নতুন বছৰক আদৰাৰ ক্ষণত সমগ্ৰ বিশ্ব পাৰ্টি মুডত থকাৰ সময়ত খাৱন খোৱন এৰি ৰাজপথত মন্ত্ৰী আৰু পৰিবহণ বিষয়া কৰ্মচাৰী ট্ৰান্সপৰ্টে এক্সাইজে সকলোৱে মিলি আমি কৰি আছোঁ বিভিন্ন ঠাইত পোৱা গৈছে কিছুমান কেচ ইয়াতো ভালেমান কেচ পোৱা গৈছে ড্ৰাংকেন ড্ৰাইভাৰ য'ত য'ত আছে আমাৰ সব ঠাইতে নাকা চেকিং এটা ব্যৱস্থা চলি আছে সকলোৰে লক্ষ্য সুৰা পাইচালন দুটা বছৰৰ সন্ধিক্ষণত বিৰ বাট নোপোৱা অৱস্থা মহানগৰীৰ ৰাজপথত কোনোবা আহিছে দুচকীয়াত আন কোনোবা আহিছে চাৰিচকীয়াত ব্ৰেথ এনালাইজাৰৰ পৰীক্ষাত সুকলমে উত্তীৰ্ণ হৈ সৰকি গৈছে বহুজন কিন্তু ব্ৰেথ এনালাইজাৰৰ বেৰিকেডত লাগি ধৰিছে একাংশ এটা ফুটে বেৰিকেডত বন্দী হোৱা লোকে ভৰিব লগা হ'ল 10,000 টকা পৰিবহণৰ অভিযানৰ মাজতে নিজৰ পাৱাৰো দেখুৱালে একাংশই 30 ডিচেম্বৰৰ দৰে 31 ডিচেম্বৰৰ নিশাও মহানগৰীৰ ৰাজপথত সুৰাৰ ৰাগীত মাতাল হৈ অহা এজন সেনা জোৱানে নীতি শিক্ষা দিয়াৰ চেষ্টা কৰিলে আৰক্ষী আৰু পৰিবহণৰ লোকক পাছে শনিবাৰৰ নিশাৰ দৰেই আজাৰাৰ ৰাজপথত দমভালি মৰা এইজন সুৰাপাই চালকেও ভৰিব লগা হ'ল 10,000 টকা সমগ্ৰ ৰাজ্যজুৰি চলা পৰিবহণ বিভাগৰ অভিযানত পৰিবহণ বিভাগে ৰাজকোষত যোগ দিলে কেইবালাখো টকা বিপৰীতে পাৰ্টি কৰি গাড়ী বাইক চলাই পকেট খালী হ'ল আকৌ বহুজনৰ দিছপুৰৰ পৰা ভাস্কৰ জ্যোতি শইকীয়া আজাৰাৰ পৰা ধ্ৰুৱজ্যোতি কলিতা আৰু যোৰহাটৰ পৰা গৌতম বৰাৰ ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট পেকেটা আৰু কিমান হওক পেকেটাহে পুলিচে এইফালে সুধি আছে তিনিবাৰ খোৱালোঁ এতিয়ালৈকে ৰিজাল্টে ওলা নাই কেইবাৰ পোৱালে তিনিবাৰ খোৱালোঁ ৰিজাল্ট এতিয়ালৈকে ওলাই নাই তাকে এতিয়া মাথা বেয়া হৈ গৈছে 31ৰ নিশাৰ ৰাজপথত মন্ত্ৰী লগত পৰিবহণৰ বিষয়া কৰ্মচাৰী নতুন বছৰক আদৰাৰ ক্ষণত সমগ্ৰ বিশ্ব পাৰ্টি মুডত থকাৰ সময়ত খাৱন খোৱন এৰি ৰাজপথত মন্ত্ৰী আৰু পৰিবহণ বিষয়া কৰ্মচাৰী ট্ৰান্সপৰ্টে এক্সাইজে সকলোৱে মিলি আমি কৰি আছোঁ বিভিন্ন ঠাইত পোৱা গৈছে কিছুমান কেচ ইয়াতো ভালেমান কেচ পোৱা গৈছে ড্ৰাংকেন ড্ৰাইভাৰ য'ত য'ত আছে আমাৰ সব ঠাইতে নাকা চেকিং এটা ব্যৱস্থা চলি আছে সকলোৰে লক্ষ্য সুৰা পাইচালন দুটা বছৰৰ সন্ধিক্ষণত বিৰ বাট নোপোৱা অৱস্থা মহানগৰীৰ ৰাজপথত কোনোবা আহিছে দুচকীয়াত আন কোনোবা আহিছে চাৰিচকীয়াত ব্ৰেথ এনালাইজাৰৰ পৰীক্ষাত সুকলমে উত্তীৰ্ণ হৈ সৰকি গৈছে বহুজন কিন্তু ব্ৰেথ এনালাইজাৰৰ বেৰিকেডত লাগি ধৰিছে একাংশ এটা ফুটে বেৰিকেডত বন্দী হোৱা লোকে ভৰিব লগা হ'ল 10,000 টকা পৰিবহণৰ অভিযানৰ মাজতে নিজৰ পাৱাৰো দেখুৱালে একাংশই 30 ডিচেম্বৰৰ দৰে 31 ডিচেম্বৰৰ নিশাও মহানগৰীৰ ৰাজপথত সুৰাৰ ৰাগীত মাতাল হৈ অহা এজন সেনা জোৱানে নীতি শিক্ষা দিয়াৰ চেষ্টা কৰিলে আৰক্ষী আৰু পৰিবহণৰ লোকক পাছে শনিবাৰৰ নিশাৰ দৰেই আজাৰাৰ ৰাজপথত দমভালি মৰা এইজন সুৰাপাই চালকেও ভৰিব লগা হ'ল 10,000 টকা সমগ্ৰ ৰাজ্যজুৰি চলা পৰিবহণ বিভাগৰ অভিযানত পৰিবহণ বিভাগে ৰাজকোষত যোগ দিলে কেইবালাখো টকা বিপৰীতে পাৰ্টি কৰি গাড়ী বাইক চলাই পকেট খালী হ'ল আকৌ বহুজনৰ দিছপুৰৰ পৰা ভাস্কৰ জ্যোতি শইকীয়া আজাৰাৰ পৰা ধ্ৰুৱজ্যোতি কলিতা আৰু যোৰহাটৰ পৰা গৌতম বৰাৰ ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট